নমস্কাৰ বন্ধুসকল মই এজন মেডিকেল ষ্টুডেণ্ট আৰু আপোনাৰ স্বাস্থ্য নিশ্চিত কৰাটোই মোৰ প্ৰধান লক্ষ্য সো বন্ধুসকল আপোনালোকে বহুতো প্ৰশ্ন হতে মোক তাৰে মাজৰ পৰা যে এটা প্ৰশ্ন উত্তৰ দিবলৈ গৈ আছো তো এইটো প্ৰশ্নত সকলোতকৈ বেছি হৈ থাকে যিটো প্ৰশ্ন সকলোৱে হোৱাটছএপতে হওক বা মোক এছএমএছ কৰিয়ে হওক বহুতেই সুধি থাকে সো সুধি থাকে যে প্ৰেগনেন্সিৰ লক্ষণবিলাক কি কি বা গৰ্ভৱতী হোৱাৰ প্ৰধান প্ৰধান ছাইন চিম্পটম বা লক্ষণবিলাক কি কি তাৰ ওপৰত এটা ভিডিঅ' বনাব লাগে সো বহুতেই এইটো প্ৰশ্ন সুধি থাকে গতিকে মই ভাবিলোঁ আপোনালোকৰ ডাউটটো ক্লিয়াৰ কৰিবলৈ কাৰণে এটা ভিডিঅ' আটাইতকৈ বেছি ভাল হ'ব আৰু এইটো ভিডিঅ' আপোনালোকে দেখাৰ আগতে এটা লাইক মাৰি দিয়ক যদি ভিডিঅ'টো পিছত বেয়া লাগে তাৰপিছত লাগে ডিছলাইক মাৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাওক কাৰণ আপুনি যদি স্কিপ কৰি চাই তেতিয়াহ'লে হয়তো আপুনি কিছুমান গুৰুত্বপূৰ্ণ লাইন মিছ কৰিব আৰু আপুনি ভালদৰে বুজি নাপাব তো বলক উইদাউট লষ্টিং এনি টাইম লেটছ ষ্টাৰ্ট সো বন্ধুসকল ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে কওঁ যে আমি একদম ফৰেনচিক মেডিচিনৰ পৰা একজেক্ট তথ্যবিলাক দিবলৈ ট্ৰাই কৰিম আৰু আপোনালোকে জানে যে মোৰ চেনেলত কোনো ধৰণৰ ভুল তথ্য দিয়া নহয় মই আৰু সম্পূৰ্ণভাৱে ষ্টাডি কৰাৰ পিছতহে আপোনালোকক জনাওঁ কাৰণ কোনো ধৰণৰ দামাবাজ মোৰ লগত নাই সো বন্ধুসকল প্ৰথম যিটো তথ্য আছে ফৰেনচিক মেডিচিনৰ প্ৰথম আছে এমনেৰিয়া সো এমনেৰিয়া হৈছে যে টেম্পৰেৰী ষ্টপেজ অফ মানে ফুললি টেম্পৰেৰী ষ্টপেজ অফ মিষ্ট্ৰিয়েল চাইকেল বা পিৰিয়ডছ বা মাহেকীয়া সো বন্ধুসকল এইটো কোৱা হয় যে প্ৰেগনেন্সিৰ প্ৰধান লক্ষণ বুলি কোৱা হয় প্ৰথম লক্ষণ হৈছে মাহেকীয়া ফুললি ষ্টপ হৈ যোৱা সো ফিজিকেলিয়েশ্যন কৰাৰ পিছত যদি নেক্সট মাহে মিষ্ট্ৰিয়েল চাইকেলটো লছ হৈছে বা সেইটো মিষ্ট্ৰিয়েল চাইকেলটো হোৱা নাই তেতিয়াহ'লে আপুনি ভাবিব লাগিব যে আপোনাৰ প্ৰেগনেন্সি হোৱাৰ চান্স 80% আছে সো বন্ধুসকল এইটো বহুতেই কমপ্লেইন কৰে মোক যে আজিকালি জেনেৰেশ্যনটো জানেই সো এনেকুৱা হয় যে গাৰ্লফ্ৰেণ্ডৰ লগত ফিজিকেলিয়েশ্যন কৰিছে তাৰ নেক্সট পিৰিয়ডটো হোৱা নাই তেতিয়াহ'লে বহুতেই মোক এছ এম এছ কৰি মাথা নষ্ট কৰি দিয়ে গাৰ্লফ্ৰেণ্ড প্ৰেগনেণ্ট হৈ গৈছে নেকি প্ৰেগনেণ্ট হৈ গৈছে নেকি সো এই ক্ষেত্ৰত এটা কথা হ'ল যে এইটো চাৰ্ট বা আপোনাৰ ৱাইফৰ লগতে সো এইটো চাৰ্ট যে মিষ্ট্ৰিয়েল চাইকেল বা পিৰিয়ডছ ষ্টপ হৈ যোৱাটোৱে কিন্তু প্ৰেগনেন্সি নুবুজায় কিন্তু কিছুমান ক্ষেত্ৰত হৰ্মনেল ইমবেলেঞ্চৰ কাৰণেও কিন্তু বা কিছুমান আয়ৰণ ডিফিচিয়েঞ্চিৰ কাৰণে বা যিকোনো ফিজিকেল যিকোনো ফিজিকেল ইমবেলেঞ্চৰ কাৰণে বা কোনো পেথলজিকেল কণ্ডিশ্যনৰ কাৰণে এইটো হ'ব পাৰে গতিকে আপোনাৰ মিষ্ট্ৰিয়েল চাইকেলটো ষ্টপ হৈ গৈছে বুলিয়েই প্ৰেগনেণ্ট হৈ গৈছে বুলি ধাৰণা কৰিব নোৱাৰি কিন্তু মিষ্ট্ৰিয়েল চাইকেল ফিজিকেলিয়েশ্যন কৰাৰ পিছত যদি মিষ্ট্ৰিয়েল চাইকেল ষ্টপ হৈ গৈছে তেতিয়া আংশিক ধাৰণা কৰিব পাৰি যে প্ৰেগনেণ্ট হোৱাৰ চান্স 80% বা 70% আছে সো ফ্ৰেণ্ডছ তাৰপিছত ছেকেণ্ড যিটো চিম্পটম হৈছে ছেকেণ্ড চিম্পটম হৈছে মৰ্ণিং ছিকনেছ মৰ্ণিং ছিকনেছ মেডিকেল টাৰ্মত এটা বাহা সেইটো হৈছে আপোনালোকে জানে মৰ্ণিঙত অৰ্থাৎ ৰাতিপুৱা সময়ত ছিকনেছ মানে এটা বেমাৰৰ লক্ষণ দেখা দিয়ে ছিকনেছ মানে হৈছে এই ক্ষেত্ৰত বেছিকৈ বমি হৈ থকা বা এবডমিনেল ষ্টমাকত পেইন হৈ থকা তাৰপিছত বমি হৈ যাব সো ফ্ৰিকুৱেণ্টলি মেইনলি আপোনাৰ মৰ্ণিং টাইমত ফ্ৰিকুৱেণ্টলি ভমিটিং হোৱা তাক মৰ্ণিং ছিকনেছ বুলি কোৱা হয় আৰু এইটো ষ্টাৰ্ট হয় নৰ্মেলি 6-8 weeks মানে 6 সপ্তাহৰ পৰা 8 সপ্তাহ ফিজিকুলেশ্যন কৰাৰ পিছত যদি প্ৰেগনেণ্ট হৈ যায় যদি ফাৰ্টিলাইজেশ্যন হয় তেতিয়া 6 সপ্তাহৰ পৰা 8 সপ্তাহৰ ভিতৰত এইটো ষ্টপ মানে ফুল্লি ষ্টাৰ্টিং হ'ব মানে বিগিনিং হ'ব সো 6 সপ্তাহৰ পৰা 8 সপ্তাহৰ ভিতৰত যদি ভমিটিং হয় অৰ্থাৎ মৰ্ণিং ছিকনেছ হয় তেতিয়াহ'লে আপুনি ভাবিব লাগিব যে প্ৰেগনেণ্ট হৈছে বুলি বা প্ৰেগনেণ্ট হোৱাৰ চান্স 80%-90% আছে এই ক্ষেত্ৰত কিছুমান এক্সেপশ্যন আছে মেডিকেল চাইন্সত এনেকুৱা কোনো বস্তু নাই যে এক্সেপশ্যন নাই গতিকে এইটো ক্ষেত্ৰতো ভমিটিংটো যিকোনো কাৰণত হ'ব পাৰে গেষ্টেশ্যনেল ডিজিজ থাকিলে ভমিটিং হ'ব পাৰে গতিকে এইটো ক্ষেত্ৰতো কিছুমান ডিফিচিয়েঞ্চি আছে যে এইটো ভমিটিং হৈছে কাৰণে যে প্ৰেগনেঞ্চি হৈ গৈছে সেইটো ভাবিব নোৱাৰি গতিকে মই যিমানকেইটা লক্ষণ গাইছোঁ গোটেইকেইটা লক্ষণ থাকিলেহে আপুনি ভাবিব লাগিব যে প্ৰেগনেণ্ট হৈছে বুলি মই ছেকেণ্ড পইণ্ট আপোনালোকক ছেকেণ্ড পইণ্টটো কৈছিলোঁ যে মৰ্ণিং ছিকনেছ গতিকে থাৰ্ড পইণ্ট হৈছে কুইকেনিং কুইকেনিং হৈছে যে ফিটাছৰ মুভমেণ্টটো ফিল কৰা মাকগৰাকীয়ে গতিকে প্ৰেগনেণ্ট হ'লে এগৰাকী মাকে যদি প্ৰেগনেণ্ট হয় গতিকে মাকগৰাকীয়ে ফিটাছ যদি মুভমেণ্ট কৰি থাকে আৰু ফাৰ্ষ্ট মুভমেণ্ট যদি মাকগৰাকীয়ে ফিল কৰে তাক কুইকেনিং বুলি কোৱা হয় আৰু এইটো নৰ্মেলি ষ্টাৰ্ট হয় 16 সপ্তাহৰ পৰা 20 সপ্তাহৰ ভিতৰত গতিকে আপুনি যে 16 সপ্তাহৰ পৰা 20 সপ্তাহৰ ভিতৰতে ফাৰ্ষ্ট কুইকেনিং হ'ব সো বন্ধুসকল এটা সাধাৰণ আৰু এটা প্ৰধান লক্ষণ হৈছে কুইকেনিং বা মুভমেণ্টটো মাকগৰাকীয়ে নিজে অনুভৱ কৰিব পাৰোঁ যে মোৰ পেটৰ ভিতৰত কিবা এটা লৰচৰ কৰি আছে গতিকে সেইটো ভাবিব লাগিব যে কুইকেনিং আৰু সেইটো হ'ল প্ৰেগনেঞ্চিৰ আৰু এটা ডাঙৰ লক্ষণ সো বন্ধুসকল তাৰপিছত আৰু এটা ডাঙৰ লক্ষণ হৈছে ফ্ৰিকুৱেঞ্চি অফ মিক্সুৰেশ্যন মানে হৈছে সঘনাই প্ৰস্ৰাৱ লাগি থকা সো এইটো নৰ্মেলি হয় আপোনাৰ 10 weeks পৰা ষ্টাৰ্ট হয় 10 weeks মানে 10 সপ্তাহৰ পৰা
So it is a dango lockon hoy jay frequency of mixation bahir jua tar pisot jodi outer lockon ko hetu salivation mane mukhot velauti beshi koi ahi thoka tar pisot hoyse jay fatigue lagi thoka mane bagol lagi thoka so ei bilagor prottektu lockon thake tito hole apuni janibo lagibo pregnant hoyse boli so friend tar pisot confirmatory sign ki apunar kenekoi confirm koribo so bondhokol confirm koribo ken atai kbc confirmatory sign hoyse jay amar pregnancy test গতিকে মুখ যিসকলে বেছিকৈ এছ এম এছ কৰে বা যিসকলে সুধি থাকে যে কেনেকৈ কনফাৰ্ম হ'ম কনফাৰ্ম হ'ম মই কৈ ডাইৰেক্ট আপোনালোকে বজাৰত কিনিব পাৰে পেগা নিউজ বা বিভিন্ন নামৰ আছে কোম্পানীৰ নামত গতিকে মাত্ৰ চল্লিছ টকাৰ পৰা এশ বিছ টকা বা চল্লিছ টকাৰ পৰা যিকোনো দামৰ আছে তিনিশ টকালৈকে আছে চ' আপোনালোকে এটা পেগা নিউজ লৈ কিনি আপোনালোকে এইটো নৰ্মেলি পেগা নিউজ আপোনালোকে বাৰৰ পৰা পোন্ধৰ দিনৰ ভিতৰত যদি ফিজিকেলাইজেশ্যন কৰাৰ পিছত বাৰৰ পৰা পোন্ধৰ দিনৰ ভিতৰতেই আপোনালোকে জানিব পাৰিব যে আপুনি প্ৰেগনেণ্ট হৈছে নে নাই পেগানিউছে কাম কৰে নৰ্মেলি এইচ চি জি হিউমেন পুৰণি গণাৰোপিন হৰ্মনৰ ওপৰত ভিত্তি কৰি মানে এইচ চি জি হৰ্মন ব্লাডত আহে যদি ভিটা যদি ফাৰ্টিলাইজেশ্যন হয় বা প্ৰেগনেণ্ট হয় তেতিয়া আমাৰ ব্লাডত আহে বাৰৰ পৰা পোন্ধৰ দিনৰ ভিতৰত আৰু বাৰত আহিলে নৰ্মেলি ইউৰিনত আহিব আৰু ইউৰিনৰ দ্বাৰা টেষ্ট কৰা হয় আৰু যদি এইচ চি জি টেষ্ট পজিটিভ হয় তেতিয়াহ'লে নাইণ্টি ফাইভ পাৰ্চেণ্ট ক্ষেত্ৰত প্ৰেগনেঞ্চি হোৱাৰ প্ৰেগনেণ্ট যদি পজিটিভ দেখায় প্ৰেগনেঞ্চি হোৱাৰ চান্স থাকে গতিকে এইটো আটাইতকৈ বেছি কনফাৰ্মেটৰী চাইন আমাৰ জেনেৰেল পিপুলবিলাকৰ কাৰণে গতিকে তাৰপিছত আৰু এটা কনফাৰ্মেটৰী চাইন হৈছে ডক্টৰৰ কাৰণে আমি যিটো ডক্টৰৰ যিটো আমি চাই আটাইতকৈ বেছি কনফাৰ্ম হওঁ ফিটাৰ্ছটো সঁচাকৈ আছে নে নাই সেইটো হৈছে আল্ট্ৰাছ'ন'গ্ৰাফি চ' বন্ধুসকল এতিয়া লিখিছে আল্ট্ৰাছ'ন'গ্ৰাফিত নৰ্মেলি ছিক্স উইকতে মেজাৰ কৰিব পাৰিম অৰ্থাৎ ছিক্সটম সপ্তাহত অৰ্থাৎ ষষ্ঠম সপ্তাহত আমি আল্ট্ৰাছ'ন'গ্ৰাফি ভালদৰে ফিটাৰ্ছৰ গেষ্টেশ্যনেল ছেকটো চাব পাৰিম আল্ট্ৰাছ'ন'গ্ৰাফিত গতিকে গেষ্টেশ্যনেল ছেকটো চাই আমি সঁচাকৈ আছেনে নাই এইটো এক্টিভ প্ৰেগনেঞ্চি হৈছে নাই নিৰ্দিষ্ট ঠাইত আছেনে নাই আৰু ফিটাৰ্ছটোৰ মাল্টিপুল প্ৰেগনেঞ্চি হৈছে নাই বা অৰ্থাৎ ডাবল মানে জমজ হৈছেনে নাই আৰু ফিটাৰ্ছটো ডেড হৈছে না মানে হাৰ্টবিলাক বা অংগবিলাক নৰ্মেলি গ্ৰ' হৈছেনে নাই গ' চববিলাক ইনফৰ্মেশ্যন আমি পাব পাৰোঁ গতিকে এইটো ক্ষেত্ৰত আপোনালোকে যে পেগা নিউজত বা পেগা নিউজত পজিটিভ ওলাই তাৰপিছত আপোনালোকে অতি সোনকালে এজন গাইনেকোলজিষ্টৰ ওচৰত যাওক তেতিয়াহ'লে আল্ট্ৰাছ'ন'গ্ৰাফি কৰিলেহে একমাত্ৰ কনফাৰ্ম হ'ব পাৰি চ' বন্ধুসকল আজিৰ ভিডিঅ'টো মানে যদি ভিডিঅ'টো ভাল লাগে লাইক মাৰি দিয়ক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুন হৈ থাকে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।